গাওচোন এইবাৰ তই নাচবি মই অসমীয়া বিহু গাম হয় না দে মই শুন গাম চালোৱা নাই হ'ব তই আগতে প্ৰেক্টিচ কৰচোন নাচি দেখাব পৰ্বতে পৰ্বতে বগাব পাৰো মই পৰ্বতে পৰ্বতে বগাব পাৰো মই লতানো বগাবলৈ টান বলিয়া হাতীক ভুলাব পাৰো মই বলিয়া হাতীক ভুলাব পাৰো মই তোমাকেহে ভুলাব টান এইটো কি পোষ্ট দিলি তই অলপ মিলাই দিছো তই কিন্তু পাৰবি হয় না কিন্তু মনোযোগ দি সাধনা কৰিব লাগিব সাধনা কৰিম সাধনা মানে সেৱা কাৰণে হে ভগৱান ঐ জমচি কাকা বে মই কিবাকে ডাঙৰ গায়ক বনাই দি ন তোক যি লাগে তাকে দিমু তোৰ বুৰ্বক মই এনে গান মাষ্টাৰ হৈছো নাকি মই তোক পাক্কা গায়ক বনাই দিম হা আকলাই 10 টিকা গায়ক বানলি নহব জেমচি কাকা মোকো বানবা লাগিব এ তেপেৰ মাজুলি কিয় ঘুমালি মই আগতে পাৰা হৈ কিনে বিয়া এখন পাতিলো বাদি তাৰ পিছত মই তোক শিকামো কি ফালতু কথা কোৱাই তই একবাৰ বিয়া কৰা মানুহ দুইবাৰ বিয়া কৰে নাকি মই একবাৰে বিয়া কৰিব পাৰা নাই আৰু 10 টি দুইবাৰ বিয়া কৰাৰ কথা কৈছা তোক পাগল দেৰি থাকাৰ পিছত বেলেগ এটা বিয়া কৰলি পুলিচে নি দিব ধুলাই তো ইটোৰে কেনকে ধৰণৰ কথা বিয়া মই একবাৰ পাতং দুইবাৰ পাতং মোৰহে কথা এ পাগল তই বহুত কথাই নাজনা এইবিলাকত আইন আছে এটাৰ পিছত দুটা বিয়া কৰবা নাপায়তো অ জেমচি কাকা মই বিয়া পাতিলে মোকো পুলিচে ধৰব ধেত পাগল তোকনো কিয় ধৰব তই বিয়াই কৰা নাই নহলে এটা কাম কৰো দিয়ক মোক পুৰা ডাঙৰ গায়ক বানাই দিয়ক তাৰ পিছত মই ডাঙৰ গায়ক হৈ যাম তাৰ পিছত মই বিয়া পাতিম হে যাৱে তই যা মোৰে শিকবা পাৰ নাই ই আৰু গান শিকবা হে নাই মই শিকিমেই হে তেন মই তো শিকবা নেদং বুঝুং না মই শিকিম বুলি কৈছো শিকিমে শিকবা নেদং বুঝুং না এই পূৰ্বহাত মনে মনে থাক যা নিহিকাং দুটাক জেমচি কাকা মই হেকলাকা নাই মই শিকিমে নৰো মই আজি কাকো শিকাবা মোক শিকবাই লাগব তহঁতে মোৰ মাথা নষ্ট কৰবি থাক আজি কাকো নিহিকাং দিগদাৰ দিবা আহে শিকাম নিহিকাং মই এখন হয় দে অ জেমচি কাকা ঐ নিহিকাং বুলি কৈছো না অলপ শিকোৱা অলপ শিকাও তো কাছি মই গান শিকা তই তোৰ কাৰণে মই শিকবা নাপা হৈ থাকো তোৰ কাৰণে মই শিকবা নাপালো মাথা নষ্ট কৰি দিয়া তই মোৰো মাথা নষ্ট কৰি দিছা তই গাই থাক গান তই গাই থাক গামে আকলা আকলি গাম হ হ হ হ হ হ হ হ ও জেমচি কাকা नों শিখলা মোহৰ গোছা গলাটো হল সাধনাৰ বস্তু তই যিমান মনোযোগ দিবি সিমানেই উঠি যাবি বহুত দিন মই গান গাওয়া নাই যে ইখিন পর মই কিন্তু ফাই ফাই গাবা পাৰা হলো মই হয় নেকি দিছোন দে তই গা নহয় নহয় তো আগতে গাছৰ মই চাই লওঁ হয় নেকি ঠিক আছে মই গাইছো তই ধৰি যাবি দেই ধৰি যাম মই এটা বড় গান গাম হা হ'ব सोर नों শিখলা মোহৰ গোছা দে ও তার মানে সুরে কিবা সুর কুল্লা দেই সুৰে সুৰ কৰা কথা কোৱা নাই ছোৱালীটোক ধুনীয়া বুলি কৈছি দেচোন দে ধৰি যাবি सोर नों শিখলা মোহৰ গোছা जोंनि कलेजा da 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 ra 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 কেনে পাইছা হালুসি বহুত দিন ৰেৱাজ কৰা নাই যদিও গলাটো কিন্তু মোৰ ভিন ভিনিয়া হৈ আছে মোৰ প্ৰতিভা মোৰ তেজতে আছেতো শিল্পী মান না হয় নেকি পছালে তোর প্রতিভাটো মোর তেজত হুমাই দি না তত পূৰ্বক প্ৰতিভা এনকে হুমাই দিয়া বস্তু নেকি কিনো বস্তু বুঝে তুনু নিজৰ একাগ্ৰতা শ্ৰদ্ধা ভক্তি হোৱা বস্তু লাগি থাকিলে তই